পরিবর্তন আহিছে মহানগরীর সরকারি খণ্ডর বিদ্যালয় সমূহলৈ। গরিমা ঘুরি আহিছে মহানগরীর কেইবাখনো পুরনি সরকারি বিদ্যালয়লৈ। উন্নত হৈছে গুৱাহাটীৰ সরকারি বিদ্যালয়ৰ ফলাফল সমূহ। সেবাই প্রকাশ করা তথ্য অনুসরি 2024 বর্ষত কামরূপ মহানগর জেলার উত্তীর্ণর হার 84.2%। মহানগরীর কেইবাখনো সরকারি খণ্ডর বিদ্যালয়ত 100% ফলাফল। কটন কলেজিয়েট সরকারি উচ্চতর মাধ্যমিক বিদ্যালয়, অলুবাড়ী উচ্চতর মাধ্যমিক বিদ্যালয়, রাজগড় উচ্চ মাধ্যমিক বিদ্যালয়, চম্পাবতী হাইস্কুল, পূব গুৱাহাটী আদর্শ হাইস্কুল, গুৱাহাটী রিফাইনারি হায়ার সেকেন্ডারি স্কুল, সোনারাম হাইস্কুল, কালিরাম বরা গার্লস হাইস্কুল, তিওয়ানগর হাইস্কুল, ভাস্কর বিদ্যাপীঠ হায়ার সেকেন্ডারি স্কুল আদি দেখিলে পা গল 100% ফলাফল। 100% ফলাফলক লৈ উৎফুল্লিত হৈ পৰিছে শিক্ষক কৰ্মচাৰী। আমাৰ এবাৰ ভালেই, আমাৰ 60 জন এপিয়ার কৰিছিলে আৰু 60 জনে পাছ কৰিছে। 100% আমাৰ ডিষ্টিংশ্যন পাইছে এগৰাকী আৰু ষ্টাৰ পাইছে 3গৰাকী। ফাৰ্ষ্ট ডিভিজন 41, ছেকেণ্ড ডিভিজন 90, থাৰ্ড ডিভিজন 9। এবাৰ ৰিজাল্ট ভালেই হৈছে, 100% মানে 7% পাছ। তাৰে 2জনে ফাৰ্ষ্ট ডিভ পাইছে আৰু বাকী কেইজনে 7জনে ছেকেণ্ড ডিভ পাইছে, তাৰে এজনে 2খনত লেটাৰো পাইছে। আনহাতে পূৰ্বতকৈ ফলাফল উন্নত হৈছে ভালেকেইখন পুৰণি চৰকাৰী বিদ্যালয়ৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অধ্যয়ন কৰা কামৰূপ একাডেমীৰ উত্তীৰ্ণৰ হাৰ 97.4%। সমান্তৰালভাৱে তাৰিণী চৌধুৰী চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী বালিকা বিদ্যালয় উত্তীৰ্ণৰ হাৰ 81%। যোৱাবাৰৰ তুলনাত আমাৰ 5% আগতকৈ ভাল হৈছে। এইবাৰ আমাৰ 5% হৈছে 81%, আৰু যোৱাবাৰ আমাৰ 5% আছিলে 74%। গতিকে হাঁ, এইবাৰ 5%টো বাঢ়িছে। আমি আগতকৈ ভালেই পাইছোঁ। এইবাৰ আমাৰ ৰিজাল্ট 97.5 হৈছে, আৰু আমাৰ ফাৰ্ষ্ট ডিভিজন আছে 17, ছেকেণ্ড ডিভিজন আছে 20, আৰু থাৰ্ড ডিভিজন আমাৰ নাই। আনহাতে পানবজাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়, ৰূপনগৰ বিদ্যাপীঠ হাইস্কুল আদিৰ ফলাফলো পূৰ্বতকৈ উন্নত হোৱা দেখা পোৱা গ'ল। আমাৰ ফলাফল ভালেই, ভাল বুলিয়ে ক'ব লাগিব। আমাৰ যিহেতুকে 2 ক্লাছেছ স্কুল, আৰু 2 ক্লাছেছ স্কুল হিচাপে আমাৰ 9ত আহি এডমিশ্যন লয়, গতিকে 10ৰ বছৰটো 9-10 দুটা বছৰ আমি পঢ়াই ৰিজাল্ট সন্তোষজনক বুলিয়ে ক'ব পাৰি। তথাপি 2জন আৰু পাছ কৰি যোৱা হ'লে আৰু 100% হ'লহেঁতেন। ফলাফল বেয়া নহয়, আমাৰ কোনোবাৰে খুব বেয়া নহয়গৈ। আমি 75ৰ পৰা ওপৰতে থাকোঁ সদায় পাৰ্চেণ্টেজ। এইবাৰো আমাৰ 80% বুলিয়ে ক'ব পাৰে, 77.7% পাছ কৰিছে, গতিকে বেয়া নহয়, ৰিজাল্ট ভালেই। আগৰবাৰতকৈ বহুত ভাল হৈছে। আমাৰ 53 কেণ্ডিডেট আছিলে মুঠ, তাৰে 23জনে ফাৰ্ষ্ট ডিভিজন পাইছে আৰু 24 ছেকেণ্ড ডিভিজন। এই ফলাফলে চৰকাৰী বিদ্যালয়ক যিদৰে উৎফুল্লিত কৰিছে, ঠিক একেদৰে উৎফুল্লিত কৰিছে শৈক্ষিক সমাজকো। প্ৰদীপ দাস আৰু অবনী ৰঞ্জন বেজবৰৰ সহযোগত চিন্তুমণি শইকীয়া আৰু পুলক মহন্তৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।